শৈশৱৰ ধেমালি কৰিবলৈও লগৰীয়া নাই, মাতৃ নাই, ভাতৃও নাই। তথাপিও মই ৰাজ কাৰেঙৰ মাজত থাকিয়েই পিতৃৰ অকৃত্ৰিম মৰম লভি আজি মই এই সকলোবিলাক দুখ পাহৰি পেলাইছোঁ। দিনমণি সূৰ্য দেৱতা এবাৰ উঠিছে, এবাৰ নামিছে। কোনোদিনে দেওঁ যেন ক্লান্ত হোৱা নাই। সাবিত্ৰী আজি সেই কথা উপলব্ধি কৰিব পৰা নাই। মাত্ৰ বুজিছোঁ এয়া সকলোবিলাক একমাত্ৰ প্ৰভু সৃষ্টিকৰ্তাৰ ইচ্ছা। হে প্ৰভু দয়াময়, নিৰাকাৰ নিৰঞ্জন অগতিৰ গতি, তুমি সাবিত্ৰীৰ একমাত্ৰ উপাস্য দেৱতা। তুমি যেন মোক এই সকলোবোৰ বিপদৰ পৰা উদ্ধাৰ কৰিবা প্ৰভু, উদ্ধাৰ কৰিবা। আজি দুজনয়ে এই হৰিৰ চৰিত্ৰ শ্ৰৱণ কীৰ্তন কৰে। কোনেও এনে সুললিত কণ্ঠৰে প্ৰত্যক্ষতে প্ৰাণ ভৰি নাৰায়ণৰ গীত গাই ফুৰিছে। কেনেনো সুন্দৰ গায়ক। গায়কজন দেখোন মোৰ ফালে আহিব লাগিছে। বাৰু আহক। দুৰ্ঘুৰ অপাৰ সংসাৰ সাগৰ ইটো মহাজনে আতীয় প্ৰয়াসে তৰে, ঐটো মহাজনে আতীয় প্ৰয়াসে তৰে। নাৰায়ণ নাৰায়ণ। দেৱৰ্ষি আহক, আহক দেৱৰ্ষি, প্ৰণিপাত কৰিব গ্ৰহণ। আপোনাৰ আগমনে পবিত্ৰ কৰিলে আজি সাবিত্ৰীৰ উদ্যান। নাৰায়ণ নাৰায়ণ। উঠা সাবিত্ৰী, দেৱৰ্ষি, সন্তুষ্ট মই তোমাৰ ভক্তি। উপযুক্ত কন্যা তুমি মত্তৰাজনৰ। পাছে সাবিত্ৰী, দেৱৰ্ষি, তুমি ৰাজ উদ্যানৰ মাজত অকলে অকলে কি ভাবি আছা? এয়াই নেকি সুখ নাৰী জীৱনৰ? হয় দেৱৰ্ষি, এয়াই সুখ নাৰীৰ জীৱনৰ। ৰাতিলৈ জোনালী নিশা আকাশত এটি দুটি তৰা দেখোঁ সৌ নীলকৰ পৰা। সিহঁতে যেন চাই থাকে দেৱৰ্ষি মোৰ মুখলৈ, আৰু কয় যেন মনে মনে আকাশবাণীয়ে এই সুখ এই শান্তি নাৰীৰ জীৱনৰ। প্ৰকৃতিৰ বুকুত আছে যত মনোমোহা নিমাতী প্ৰতিমা, ভাবি মই সকলোবোৰ আনন্দত আত্মসৰা হৈ থাকোঁ। দেৱৰ্ষি, সাবিত্ৰী, থাকোঁতে ইমানবোৰ সৌন্দৰ্য মই যে কাকো ভাল পাব নিবিচাৰোঁ। যৌৱনৰ প্ৰেম প্ৰীতি মেঘৰ বিজুলীৰ দৰে চকা মকা মাথো খন্তেকীয়া। তেনে প্ৰেমৰ পাশত সপিতি মোৰ প্ৰাণ, কিয় বাৰু হেৰুৱাওঁ শান্তিময় জীৱন। দেৱৰ্ষি, পুৰুষৰ প্ৰেম মাথো দুদিনীয়া, চলাহী কথাৰে ভুলাই নাৰীৰ কোমল প্ৰাণক কাঢ়ি নিব খোজে সকলোতে নাৰী কমলৰ পৰা। পঢ়লে মনৰ কামনা, যৌৱনৰ প্ৰেমৰ কণিকা, আৰু বিচাৰিলে পোৱা নাযায় তেনে পুৰুষ প্ৰাণক। দেৱৰ্ষি, সাবিত্ৰী, তেনেবোৰ স্বাৰ্থপৰ পুৰুষৰ হাতত
কদাপিতো নকৰোঁ মই নাৰায়ণ নাৰায়ণ সাবিত্ৰী দেৱৰ সেই বুলি হ'ব জানো সকলো নিষ্ঠুৰ প্ৰেমিক নাই জানো ভাল পোৱা পুৰুষৰ প্ৰাণত মই ভাবোঁ কদাপিতো হ'ব নোৱাৰে পুৰুষ এনে স্বাৰ্থপৰ নহয় দেৱৰ্ষি ভাল পোৱা নহয় সহজ নোৱাৰে বুজিব তাক কঠোৰ পুৰুষে ৰূপালী ৰেখা দেখি মৰুৰ মাজত পিয়াহ কাতৰ পৰাই চাই থাকে আকুল পুথিকে দেৱৰ্ষি সাবিত্ৰী চাপিলে সেই নিজৰাৰ কাষ পান কৰি নিজৰাৰ জল পঢ়ল তৃষ্ণা পুথিকৰ চাবনি উলটিবাৰ হওঁ ক্ষুদ্ৰ নিজৰা সাবিত্ৰী তোমাৰ মই ৰূপ যৌৱন ভক্তি দেখি সঁচাকৈ অভিভূত হৈ পৰিছোঁ অৱশ্যে মনত বেজাৰো পাইছোঁ বেজাৰ তোমাৰ দৰে এগৰাকী সুন্দৰী কন্যা অবিবাহিত হৈ থকাৰ বাবেহে তাকেইতো দেৱৰ্ষি চাওক দেৱৰ্ষি সংসাৰ কটিলে গতিত ঘূৰিব লাগিছে তেনে কটিলত পূৰ্ণ সংসাৰৰ মাজলৈ মই যে নিজকে এৰি দিবলৈ বৰ টান পাইছোঁ সেইবাবে দেৱৰ্ষি উপযুক্ত স্বামী নেপালে অবিবাহিত হৈ থকাটোৱেই নাৰায়ণ নাৰায়ণ কি ক'লা সাবিত্ৰী তোমাৰ উপযুক্ত স্বামী নাই এই সংসাৰত মইতো নাই বুলি কোৱা নাই দেৱৰ্ষি কিন্তু মই বিচৰাজন হ'ব লাগিব জ্ঞানৱান ৰূপৱান ভক্তিবান আৰু আপুনি কওকচোন দেৱৰ্ষি আছেনে তেনে এজন পুৰুষ এই সংসাৰত আছে যদি কওক দেৱৰ্ষি তেওঁকে নিজ স্বামী ৰূপে মই কৰিম সুৰা সাবিত্ৰী দেৱৰ্ষি তুমি মনে বিচৰা ধৰণৰ উপযুক্ত গুণৰ অধিকাৰী পুৰুষজনে হৈছে অৱন্তীৰাজৰ দৈমথেনৰ পুত্ৰ অৱন্তীৰাজ দৈমথেনৰ পুত্ৰ সত্যবান তেওঁৰ বাদে তোমাৰ উপযুক্ত স্বামী নোলাব এই সংসাৰত অলপতে তোমালোক দুইজনৰে হ'ব মিলন মই কৰিছোঁ আশীৰ্বাদ সাবিত্ৰী সাবিত্ৰী নাৰায়ণ নাৰায়ণ সত্যবান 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 কেনেনো সুন্দৰ নাম সত্যবানৰ নামৰ উচ্চাৰণে ৰোমাঞ্চিত কৰিছে আজি হিয়া মোৰ আজি সন্তে শৰীৰৰ শিৰাই প্ৰতি অংগে অংগে লিখি ললো মই সত্যবানৰ নাম কিন্তু কোনে সত্যবান কোনে দিব সত্যবানৰ সত্য সমিধান দেৱৰ্ষি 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 কি আচৰিত দেৱৰ্ষি দেখোন নাই ক'ত গ'ল তেওঁ দেৱৰ্ষি বুজিলোঁ সেয়া তেন্তে তেওঁ মাথো মোক চালনাহে কৰিলে শেষ প্ৰভু দয়াময় প্ৰকৃততে যদি সত্যবান নামৰ কোনো পুৰুষ আছে এই সংসাৰত তেন্তে আনিয়া তেওঁক মোৰ কাষলৈ দণ্ডৱতী কৰিছোঁ সেৱা সাবিত্ৰীৰ সতী ধৰ্ম ৰক্ষা কৰা প্ৰভু ৰক্ষা কৰা মই যে ইয়াত থকা বহু পৰে হ'ল পিতাই নিশ্চয় মোৰ বাবে কৰিছে অপেক্ষা যাওঁ মোৰ এই আনন্দৰ বেলাত পিতৃৰ মনত মনো কষ্ট নিদি নচপাওঁ মোৰ নিজৰ বিপদ